हर साल होता है, इस बार भी है रंगिया में, कमरूप जिला के रंगिया में कॉन्फ्रेंस है। वीडियो में बने रहे, लंबा नहीं कटा हो, वीडियो शुरू करते बने रहे और चैनल को सब्सक्राइब करें। ১৯৭০ চনত লক্ষীমপুৰত অনুষ্ঠিত ৩৯ সংখ্যক অধিবেশনত সংঘৰ নাম শ্রীমন্ত শংকৰদেৱ সংঘ কৰা হয়। প্ৰতিষ্ঠা কালৰে পৰা শ্রীমন্ত শংকৰদেৱ সংঘই নিজৰ লক্ষ্য আৰু আদৰ্শৰ মাজেৰে আজি এক প্ৰকাৰ পটবৃক্ষত পৰিণত হৈছে। অসমৰ কোনো জাতীয় অনুষ্ঠানে ৯৩টা বছৰ সম্পূৰ্ণ বিতৰ্কৰ ওপৰত থাকি সফলতাৰে আৰু গৌৰৱেৰে আজিলৈকে ইমান দিন পাৰ কৰিব পৰা নাই। শ্ৰীমন্ত শংকৰদেৱ সংঘ গণতান্ত্ৰিক আদৰ্শ আৰু প্ৰমূল্যৰে কেনেকৈ অনুষ্ঠান গঠন কৰিব পাৰি আৰু কেনেকৈ এটা অনুষ্ঠানক পটবৃক্ষলৈ পৰিণত কৰিব পাৰি তাৰ এক জীৱন্ত উদাহৰণ। মই বিশ্বাস কৰোঁ আজি ৯৩ সংখ্যক অধিৱেশনৰ সফলতা আৰু অনাগত কেইটামান বছৰত ১০০তম বাৰ্ষিক অধিৱেশনৰ সফলতাৰ বাবে আমি সকলোৱে আগ্ৰহেৰে বাট চাম। মই আজিৰ সভাতে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পদাধিকাৰ বাপ আৰু বন্ধুসকলক মই অনুৰোধ কৰিম যে সংঘৰ ১০০তম অধিৱেশনখন যাতে গুৱাহাটী মহানগৰীত খুব সুন্দৰভাৱে সাৱলীলভাৱে উদযাপন কৰে তাৰ মই অনুৰোধ কৰিম। আৰু ভগৱানে যদি আমাক জীয়াই ৰাখে আৰু ৰাইজক সেৱা কৰাৰ বাবে যদি যোগ্য কৰি ৰাখে, আমি সকলোৱে এই ১০০তম অধিৱেশনখন অসমৰ ভিতৰতে নহয় ভাৰতবৰ্ষৰ ভিতৰতে এখন শ্ৰেষ্ঠতম অধিৱেশনলৈ ৰূপান্তৰ কৰিম। মই ভাবোঁ মোৰ এই অনুৰোধ শ্ৰীমন্ত শংকৰদেৱ সংঘই বিচাৰ আৰু বিবেচনা কৰিব। শ্ৰীমন্ত শংকৰদেৱ সংঘ আজি অসমীয়া জাতীয় জীৱনৰ এক অগ্ৰগামী মহাসংগঠক হিচাপে উদ্ভাসিত হোৱাই নহয়, গুৰুজনাৰ দৰ্শন বাণী আৰু আদৰ্শৰ আজি প্ৰজন্মৰ পিছত প্ৰজন্মলৈ কঢ়িয়াই নিয়াৰ দিশত মহাবাহু সদৃশে চিৰ প্ৰবাহমান সোঁতত পৰিণত হৈছে। দিনকে ১১১ বজে হুয়ে হম লোক ফাইনালি আগে আহে শংকৰদেৱ সংঘ অধিৱেশন রঙিয়া।
মঙ্গলদৈ হৈছে 40-45 কিলোমিটাৰ হৈ যায় বহুত জাম হে তোমাৰ আজ বহুত ভিৰ লাগে বোলা হে 3 ডেজ প্ৰগ্ৰেম হে ইয়ে আজ লাষ্ট ডে হে আজ হে ফেব্ৰুৱাৰীকে 11 তাৰিখ টাইম হোৱা হে মৰ্ণিং 11:30 তো পুৰা একদম ষ্টেট লেভেল দিয়ে এনুৱেল কনফাৰেন্স হে ষ্টেট লেভেল এনুৱেল কনফাৰেন্স এনুৱেল ষ্টেট লেভেল এনুৱেল কনফাৰেন্স 93 সংখ্যক অধিৱেশন হে ইয়ে এনুৱেল কনফাৰেন্স গাড়ী পাৰ্কিং কৰি আহে ইধৰ মে ৰঙিয়া জিলা শাখাৰ তথা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ আচাৰ্য পুৰা প্ৰগ্ৰেম দেখেগা और ये फुटेज बना रहा हूँ ये पूरा एकदम पूरा भीड़ लगने वाला है आज ইফালে কি মিনিষ্টাৰ আহিব নেকি নেকি কথা আছে এই নামঘৰ যাব নোৱাৰি চিফ মিনিষ্টাৰ আহিব ন কোন আহিব আজি আজি হিমন্ত বিশ্ব শৰ্মা আহিব চিএম ছাৰ আহিব আজি আচ্ছা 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 ইফালে আহিব ন আজি এক দিন হয় আজি আপোনাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰাক্তন পদাধিকাৰ একদম বহুত দূৰ দূৰ তক পুৰা লোকৰ পৰা ভিৰ লাগে হৈ লাষ্ট ডে হে আছে মে মিটিং হ'বা অভি থোৰা দেৰ বাদ কেনে লাগিছে আহি বঢ়িয়া লাগিছে ইমান লাখ লাখ মানুহ লাখ লাখ মানুহ চব বগা ড্ৰেছৰ মানুহ চব ধুতি আৰু পাঞ্জাৱী দেখি মানে সুন্দৰ লাগিছে তাৰমানে কেনেকৈ এনেকুৱা পৰিৱেশ এই বেলেগ হেৰিত বেলেগ এটা অনুভূতি আৰু এই শংকৰংঘৰ তাৰমানে অসমৰ ইতিহাস তাৰমানে এটা ৰৈ যাব ষ্টেজ মে হে অভি সিএম ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ইয়ে উনকা এক ভিডিঅ' ক্লিপ অভি দেখে গুৰু চৰিত অনুসৰি শংকৰদেৱে মাধৱদেৱক আদিকাণ্ড লিখিবলৈ দি নিজে উত্তৰাকাণ্ড লিখি উলিয়া এনেকৈ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে অসমীয়া ৰামায়ণক সমৃদ্ধ কৰিছে মুগা নেকি এইবিলাক মুগা কিমানকে
तो पूरा मेला भी होता है इधर में, ये कुछ ट्रेड फेयर का माहौल है। बहुत सारा दुकान लगा हुआ है, लोकल प्रोडक्ट्स भी है और बाहर से आया हुआ दुकान भी लगा हुआ है। मैक्सिमम लोकल प्रोडक्ट्स ही है इधर में, जूट, बेम्बो, मेटल्स, जूट का बैग है, कपड़ा है, लोकल हैंडीक्राफ्ट। সৰ্থেবাৰী নি সৰ্থেবাৰী এই নামটো আমি নষ্ট কৰিব নিবিচাৰোঁ আৰু আমি যেনে তেনে সেই কৃষি শিল্পটো জীয়াই ৰাখিবলৈ বিচাৰিম। সেইকাৰণে আমি যিমান পাৰোঁ, এতিয়া বহুত যদিও ডুপ্লিকেট ওলাইছে, আমি যিমান পাৰোঁ আমি তাক নিকা কৰি ৰাখিব বিচাৰিম। সেইকাৰণে এতিয়া নতুন সমবায় সমিতি তুলিছোঁ কৃষি শিল্প, সেইকাৰণে আমি চেষ্টা কৰি আছোঁ এইবোৰ প্ৰসাৰৰ কাৰণেহে আমি ইয়ালৈ লৈ আহিছোঁ। আমি আমি আমন্ত্ৰণ কৰি আহিছোঁ ইয়াৰ ঘৰবিলাকত, এনেই আমাৰ মাল বহুত বিক্ৰী হৈ থাকে, তথাপিও ৰাইজক কোনো ৰাইজক এইটো প্ৰসাৰৰ কাৰণে প্ৰচাৰৰ কাৰণে আমি আহিছোঁ। লাইন মেয়ে হারে হে পুরা লাইন মেয়ে লগ রা হোক, বহুত লোক হে রাজ হে বহুত। বিদ্যুৎ বৰুৱা ইউটিউব চেনেল হে চাবা। অভিজিত বনিয়া উত্তৰঙীয়া আঞ্চলিক আপুনি যতে আছে তো এ ভোজনালয় হে 7000 একোমোডেশন কেপাসিটি হে 7000 14000 নো এক্সট্রা খানা এটা রাখবো হবো ফাইনালি আমলকো মিল গে হে ফাইনালি আ গা হে যো ভোজনালয় হে উসকা অন্ডার আ গা হে অভি খানা খাতে হে দেখতে হে কেসা অ্যারেঞ্জমেন্ট হে হবো মই ইয়াতে বসে যাই Yeah.
तो खाना पीना हो गया, खाना हो गया, खाना हो गया, थोड़ा देरी हो गया, एक घंटा लग गया, शाम हो गया, अभी 5:30 बज चुका है। अभी देखते हैं रास्ता में भी तो पूरा जाम होगा, अभी देखते हैं क्या करते हैं। खाना एकदम बढ़िया था, विदाउट ओनियन अच्छा होता है। ऐसा इतना बड़ा डाइनिंग हॉल तो कहीं देखने नहीं मिलेगा, बहुत एकदम 14,000 लोगों का कैपेसिटी है। ये किचन है, किचन देखिए कितना बड़ा है, पूरा खुला जल रहा है, पूरा लाइन करके है ये पूरा इंतजाम। अभी शाम हो गया तो बंद कर रहा है, रात में भी खाना हो रहा है। बैक साइड में वो डाइनिंग एरिया है, डाइनिंग एरिया है, ये किचन है, आगे गोदाम गोदाम भी है, सब खाने का सामान उधर में रखा हुआ है। तो ये था किचन का एक नज़ारा। जय गुरु शंकर। हेलो, आप 400 मान আছে বলে এই এবাৰ হদু নেকি পৰা কেক লৈ ছোট কিমান আছে এনে কা হিসাব নাই, হিসাব নাই, আ 300 ওপৰ আছে ছোট ছোকা 300 ওপৰ এনে কৈ দিওছন কেনে কোৱা হল মানে 3 দিনৰ বঢ়িয়া হৈছে, বঢ়িয়া খান ধুনিয়া আছে, 3 দিন বঢ়িয়া আছে, একদম খানা বিনা চলি আছে, আৰু খানা বিনা চলি আছে, আজি ৰাতি চলিব, হ্যাঁ এক সপ্তাহ আগত চলি আছে, একদম ধুনিয়া খানা। কেইটা কেইটা ছোকা আছে? 320টা, 320টা টোটাল 320 চুলা চুলা হে ইধর মে ওয়ার্কিং কন্ডিশন মে। আচ্ছা, পুরা রান্ধনি সান্ধনি বিলনিয়া কর, রান্ধনি 300 উপর, 300 উপর ন, সব ডিস্ট্রিক্ট কর, আরো সব ডিস্ট্রিক্ট, আজ দরম নলবাড়ি, ঠিক আছে, দেখ ভালে লাগিছে, খানা খালো ভালে লাগিছে, ঠিক আছে, পিছে গই থাকো, মঙ্গল লৈ যাম, আরো था किचन का एरिया, इसे डाइनिंग हॉल है, एकदम बहुत बड़ा इंतजाम है, एकदम मेगा इवेंट है ये असम का, ये नेशनल लेवल है इवेंट, पूरा एकदम मेगा इवेंट है। सब देखिए सब्जी सब्जी तैयार कर रहा है रात का खाना के लिए, अभी ये गोडाउन है, पूरा एकदम खाने का सामान पूरा इधर में मौजूद किया हुआ है। ठीक है, कितना सारा कलेक्शन है, पूरा हर डिस्ट्रिक्ट से आता है, पूरा कलेक्शन होता है। तो यही था कुछ किचन का माहौल, दुर्घटना किचन तो देखा दिल्ली तो आज का वीडियो यही पर ही खत्म होते हैं। का ब्लॉग यहीं पर ही खत्म करते हैं, ब्लॉग को कैसा लगा आप लोग कमेंट करके बोलिए, और भी ब्लॉग आ रहा है, तो थैंक यू वेरी मच फॉर वॉचिंग। फिर से आ रहा हूँ नया ब्लॉग लेकर, तब तक आप लोग हम लोग का चैनल में बने रहिए, एंड थैंक यू ऑल फॉर वॉचिंग दिस वीडियो वंस अगेन, प्लीज़ सब्सक्राइब आवर चैनल @ विद्युत नेट चैनल, थैंक यू हम लोग। খুবই এটি সুন্দর মন পছন্দ আর ডাঙর বেগ আহ 150 আর 100 টাকা
দেড়শ আর 100 টাকা আপনাদের লই যাব পারবে। এটি মন পছন্দর ডাঙর সুন্দর ব্যাগ। আহক বাইদ আহক, ওচরলে চাপি আহক, আহক আহক আহক। গোটাই হেৰি কৰি আছে, লঞ্চ কৰি আছে। তো কিপ অন ৱাচিং আৱাৰ চেনেল বিদ্যুৎ বৰুৱা। আজি 93rd এনুৱেল কনফাৰেন্স শ্ৰীমন্ত শংকৰদেৱ সংঘ কা এইবাৰ খতম হতা হে। থ্ৰী ডেজ প্ৰগ্ৰেম থা, আজ লাষ্ট ডে হে। অভি পুৰা দেখ লিয়া, শাম কে অভি 6:30 বজে হুয়ে হে। অভি লৌট ৰহে, পুৰা দিন ভৰ ৰহা, শাম কো অভি ৰহা, অভি লৌট ৰহে 6:30 বজ ৰহে। তো ইয়ে পার্কিং, থোড়া পার্কিং এরিয়া ইয়ে একদম জো মিটিং কা জগা হে। তো পাস মে হি মিল গয়া হে পার্কিং, ভি নিকল রহে গাড়ি। পুরা মিটিং এরিয়া কা পাঁচটা ইয়ে পার্কিং লট হে, ইয়ে ছোটা মোটা। আগে বহুত হে, বহুত সারা 3-4 ঠো পার্কিং লট হে, বড়া বড়া পার্কিং লট। রাস্তা কা হাইওয়ে কা উস সাইড ভি হে, উস সাইড ভি হে। মেইন পার্কিং লট মে নেই হে অভি। তো অভি 7 বজ গয়া হে, অভি নিকল রহে হে। দেখতে হে হাইওয়ে মে কিতনা জাম হতা হে, এসে জাম নেই হোনে সে তো 1 ঘন্টা মে মোলে পৌঁছ যাতে হে। লেকিন দেখতে হে অভি কিতনা জাম হতা হে, কাল তো বহুত জাম থা। দেখিয়ে গাড়ি মে কিসি নে লিখ দিয়া হে, জয় গুরু শঙ্কৰ।